দেউতাক কব যে দেউতা এইখিনি সময়ত উচিত সিদ্ধান্ত লৈছে। ৰঞ্জন, ময়ো তাকেই ভাবিছোঁ। এইখিনি সময়ত গুৱাহাটী যোৱাটো বৰ প্ৰয়োজন। কথাবোৰ মইনাই আগতীয়াকৈ গম পোৱাটো হয়। তাইক মই কৈছিলোঁ আৰু এইটোও কৈছিলোঁ যে তাই যাতে কথাবোৰ কাৰো আগত প্ৰকাশ নকৰে। তাই মাথো মোৰ বিশ্বাসহে ৰাখিছে। কিবা যদি গালি পাৰিবলগীয়া আছে তোমালোকে মোক পাৰা, তাইক একো কৈ লাভ নাই। আৰু কাবেৰী মা, তোমালোকক মই এটা কথা স্পষ্টকৈ কৈ দিম, ৰঞ্জনৰ কথাটো মই আগতীয়াকৈ জানিছোঁ। মা দেউতাৰ বাৰু এবাৰো মোলৈ মনত নপৰেনে? নিশ্চয় পৰিব, কিয় নপৰিব? তাকে, কথাবোৰ যদি মই দেখা সপোনটোৰ দৰে হ'লহেঁতেন। মই মাক জানো, মায়ে মোক পাহৰিব নোৱাৰে, কিন্তু দেউতাই জানো কথাবোৰ সহজতে মানি ল'ব। মইনা বাইদেউ, আজি বৌৰ লগত কথা পাতিলেনে নাই? বাহ, কথাবোৰ এতিয়াহে গম পাইছো। তয়ো মোক ফাঁকি দিয়, অ' মৃত্তিকক দেখি দেখি তয়ো এক্টিং কৰিবলৈ শিকি গ'লি। নহয় মানে, মই এতিয়াহে গম পাইছো আচলতে মই কিমান মূৰ্খ। তই সকলোবোৰ কথা জানিও মনে মনে আছ, আৰু মই আচলতে দাদাই দাদাই তোক মই চাই আছো। তই বৌয়েৰক পাই ঘৰখনলৈ পিঠি দিলি, গৃহস্থকো ফাঁকি দিব পৰা হলি। তোৰ ব্যৱস্থা মই কৰি আছো বাইদেউ। মোৰ এইবোৰ একেবাৰে ভাল নালাগে। এইখন ঘৰত যদি তোৰ থাকিবলৈ মন আছে তেনেহ'লে ভালকৈ থাকিবি। আৰু শুন, কিছুমান কথাত মই মোৰ ল'ৰাকো ক্ষমা নকৰোঁ। তই কোন? মই খবৰ এটা দিবলৈহে আহিছিলোঁ। আজি বোলে ৰঞ্জন একেবাৰে গুৱাহাটীলৈ যাবগৈ। আজি? অঁ, মই ৰাতিপুৱা ফোন কৰোঁতেহে কথাবিলাক গম পাওঁ। কালিওতো তাইৰ লগত কথা পাতিছোঁ, কিন্তু আজিয়ে যাব বুলিতো সিদ্ধান্ত লোৱা নাছিলে। আপোনালোকে ফোন এটা কৰিব কিন্তু। অঁ, কৰিব লাগিব ৰ। হয় নেকি? তাইনো অকলে অকলে গুৱাহাটীত গৈ কি কৰিব? অঁ, ভিনদেউৰ অফিচৰ কাম কাজবিলাক চাব বোলে। ভালে হৈছে দিয়ক, তাই এনেই থকাতকৈ অন্ততঃ অলপ ব্যস্ত হৈ থাকিব পাৰিব। কিন্তু কাৰ লগত যাব, কেনেকৈ যাব, কিবা কৈছে? অঁ, ভিনদেউ নিজেই থবলৈ যাব বোলে। মই খবৰটো পায়েই ইয়ালৈ গুচি আহিছোঁ। আপোনালোকে কিন্তু ফোন এটা কৰিবলৈ নাপায়? কৰিম কৰিম। ভগৱানে যি কৰিছে ভালেই কৰিছে। এতিয়া সিহঁতি বেলেগে বেলেগে থকাই ভাল। কেতিয়াবালৈ মন চন ভাল হ'লে মৃতিকে ঘৰলৈ লৈ আহিবও পাৰিব, আৰু চাবিচোন সময়ত সকলো ঠিক হৈ যাব। হ'ব, মই খবৰটো দিবলৈহে আহিছিলোঁ। মই এতিয়া যাওঁ। অ', মই দুই এদিনতে গুৱাহাটীলৈ যাম, তেতিয়াতো আৰু চিন্তাই কৰিব নালাগে। তাই ক'ত আছে, কি কৰিছে, মই সকলো ক'ব পাৰিম। হ'ব দে। হ'ব, মই এতিয়া আহিছোঁ। যা যা। আমি সকলোৱে কথাবোৰ বুজা উচিত। সকলো সমস্যাৰ সমাধান আলোচনাৰ মাজেৰে হয়। গতিকে আমি কথাবোৰ যদি আলোচনাই নকৰোঁ সমাধান হ'ব জানো? বা মই গুৱাহাটীৰ পৰা হ'ব। মোক কিয় কৈছে? যলৈ যাওঁ গৈ থাক, যাৰ যি ইচ্ছা তাকে কৰি থাক। যিহেতু আগতেও যাওঁতে কৈ যাওঁ, সেইকাৰণে ভাবিলে এইবাৰো কৈ থৈ যাওঁ। আৰু এবাৰ কিয় গুৱাহাটীলৈ যাওঁ সকলোৰে আগত মুকলিকৈ কৈ থৈ যাওঁ, নহ'লে আকৌ পিছত মই ফাঁকি দি থকা বুলি ভাবিবা নহয়। মা, তোমালোকৰ মতে আমাৰ ঘৰৰ প্ৰধান সমস্যাটো হৈছে ৰঞ্জন। ধৰি লোৱা মই ঘৰৰ সমস্যাটো আঁতৰ কৰিবলৈ গুৱাহাটীলৈ যাওঁ, মা ৰঞ্জন এতিয়াৰ পৰা গুৱাহাটীত থাকিব, মই তাইক থ'বলৈ যাওঁ। ঘৰৰ সমস্যাটো আঁতৰত থাকিলে আই হোপ কাৰো একো প্ৰব্লেম নহ'ব। ৰঞ্জন কেতিয়া কেনেকৈ ঘৰলৈ উভতি আহিব সেইটো মই এতিয়াই ক'ব নোৱাৰিম, আৰু ৰঞ্জনক মই গুৱাহাটীত থকাৰ ব্যৱস্থা কৰি দিছোঁ। মানে এনেকৈ কিমান অশান্তি, শাহু হিচাপে তেওঁক আশীৰ্বাদ কৰিবা যাতে আহিবলৈকে দিনবোৰ ভাল হয়। মা, ৰঞ্জনে তোমাক নিজেই ফোন কৰিবলৈ ওলাইছিল, কিন্তু মইহে ফোন কৰিবলৈ মানা কৰিলোঁ। বেছি চিন্তা কৰিব নালাগে, ৰঞ্জন যিহেতু চকুৰ আঁতৰ হ'ল এতিয়া মনৰো আঁতৰ হ'ব। আহিছোঁ। গুৱাহাটীলৈ যাব এইবাৰ আকৌ দাদাই? ময়ো তাকে ভাবিছোঁ, সি বাৰু সঁচাকৈ তাইক গুৱাহাটীলৈ নিবনে? সঁচাকৈয়ে নিব। অৱশেষত আমি সকলোৱে যিটো বিচাৰিছিলোঁ সেইটোৱেই হ'ল।
এতিয়াৰ পৰা ৰঞ্জন আৰু এইখন ঘৰত নাথাকে। মই আশা কৰিছোঁ ভৱিষ্যতে ৰঞ্জনৰ কথাক লৈ যাতে এইখন ঘৰত কোনো ধৰণৰ অশান্তি নহয়। মই মৃত্তিকক কৈছোঁ সি ইচ্ছা কৰিলে ৰঞ্জনৰ লগত থাকিব পাৰে। মই কিবা বাধা দিছোঁ নে? বাধা দিলেও নিদিলেও মৃত্তিকে ঘৰ এৰি আঁতৰি নাযায়, আৰু তোমাৰ সন্তান হ'লেও তোমাৰ স্বভাৱ চৰিত্ৰৰ লগত একে নহ'বও পাৰে। কি? মৃত্তিক ইয়াতেই থাকিব আৰু মাজে মাজে ৰুণৰ খবৰ ল'বলৈ যাব। স্বামী হিচাপে সেইখিনি তাৰ দায়িত্ব, আৰু মই ভাবোঁ সেইখিনি স্বাধীনতা দিলে চিন্তা কৰিবলগীয়া একো নাথাকে। মৃত্তিকৰ সমস্যাৰ সমাধান হ'ল, মই এই কৰিলোঁ। এতিয়া তুমি কাবেৰীৰ সমস্যাটো সমাধান কৰিলেই হ'ল, কথা শেষ। বাপেৰৰ কথা শুনিলি? হেল্ল' মা। ৰুণ, তই ভালে আছনে? ভাল, মোৰ ভাল। তোমালোক ভালে আছানে? আছোঁ দে, তোৰ ভালেই আমাৰ ভাল। আৰুনো কি, তই ভালে থাকিলে আমি শান্তিত থাকোঁ। মা, মই আজি গুৱাহাটীলৈ যাবলৈ ওলাইছোঁ, তাতেই থাকিম। ভাবিলোঁ যোৱাৰ আগতে তোমাৰ সৈতে এবাৰ কথা পাতি লওঁ। সিদ্ধাৰ্থই কৈছে কথাবোৰ, কিন্তু তই গুৱাহাটীত অকলে অকলে? পাৰিম মা, আৰু ক'তনো অকলে থাকিম। মৃত্তিক অহা যোৱা কৰি থাকিবই নহয়। জানো তই কি কৰিব খুজিছ, মোৰ হ'লে ভয়হে লাগিছে। ভয় নকৰিবা মা, তুমি চিন্তা কৰিবলগীয়াকৈ তেনেকুৱা একো নাই। যোৱাৰ আগতে তোক এবাৰ লগ পোৱা হ'লে? তুমি আশীৰ্বাদ কৰিবা মা, যাতে কামবোৰ ভালদৰে কৰি আকৌ ঘূৰি আহিব পাৰোঁ। তোমাৰ সন্মুখলৈ মই নিজেই আহিম, মোৰ কৰিবলগীয়া বৰ্তমান বহুত কামেই আছে। মোৰ আশীৰ্বাদ তোৰ লগত সদায়েই আছে ৰুণ, তই ভালে থাক। তুমি দেউতাক ভালকৈ চাবা, আৰু মাত্ৰ কেইদিনমানহে ধৈৰ্য ধৰিবলৈ ক'বা, আৰু তুমিও ধৈৰ্য ধৰিবা। দেউতাক এইবোৰ চিন্তা কৰি থাকিবলৈ মানা কৰিবা, মই সময়ত খা খবৰ লৈ থাকিম বাৰু। হ'ব দে, ভগৱানে তোৰ মংগল কৰক। ঠিক আছে দিয়া, ৰাখিছোঁ। হ'ব দে ৰুণ। তোমাক আজি বুজি পায়ো যেন বুজি পোৱা নাই, আৰু সকলো জানি বুজিও মই তোমাক গুৱাহাটীত থ'বলৈ আহি আছোঁ। এতিয়াৰ পৰা আমি দুয়ো দুটা বেলেগ বেলেগ জীৱন পাৰ কৰিব লাগিব। এইবোৰ কৰি জানো আমি নিজক কষ্ট দি থকা নাই? আমি ইচ্ছা কৰিলে একেলগেও থাকিব পাৰিলোহেঁতেন, কেৱল আনৰ কথা ভাবি আনক দেখুৱাবলৈ আমি এইবোৰ কৰি আছোঁ। কি? মই যিটো ভাবিছিলোঁ সেইটোৱে হ'ল। কি কথা? মা, এতিয়া চিন্তা কৰিবলৈ কি আছে? সঁচাকৈ যদি দাদাই বৌক গুৱাহাটীত থয় তেতিয়া আমাৰ অসুবিধা কি আছে? বৰঞ্চই ভাল কথাহে। ৰচোন, আগতে কথাবোৰ কিমান দূৰ সঁচা সেইটো জানি ল'ব লাগিব। কথাবোৰ সঁচা যেনে লাগিছে, সেই অমংগলীয়াবোৰ ঘৰৰ পৰা গ'লে চাবা এইখন ঘৰলৈ শান্তি আহিব। আৰু দাদা, দাদা তোমাৰ পৰা কেতিয়াও আঁতৰ নহয়, কাৰণ এইবোৰ বিজনেছ এৰি দাদা এনেও নগাঁৱৰ পৰা ডেইলি গুৱাহাটী যাব নোৱাৰে। এতিয়া সমস্যাবোৰ আঁতৰ হ'ল যেতিয়া তুমি দাদাৰ লগত ভালকৈ কথা পাতা, যাতে সি তোমাক এৰি সেইগৰাকীৰ ওচৰলৈ যাব নোৱাৰে। আৰু সেইগৰাকীয়ে সদায় অকলে অকলে থাকি যি পাব লাগে যি হেৰুৱাব লাগে সময়ত গম পাই থাকিব, আৰু যেনেকৈ নহওক তাইক এইখন ঘৰলৈ আহিব দিব নোৱাৰি। ঠিকেই, সি তাইক বেলেগত ৰখাত মোৰো আপত্তি নাই, কিন্তু ইয়াত এইখন ঘৰত ভৰি দিব নোৱাৰিব। ময়ো অন্ততঃ এইখন ঘৰত মনৰ ইচ্ছাৰে থাকিব পাৰিম। এইবোৰ মানুহ থাকিলে নিজৰ ঘৰখনে কিবা পৰ যেন লাগি থাকে। ৰুণজুন, হা, বস্তুবোৰ সামৰি হ'লনে? অঁ হ'ল। আচ্ছা, মই এটা কাম কৰোঁ, বেগবোৰ গাড়ীত ভৰাই দিওঁগৈ, কিবা যদি এৰো ঘৰ খালী কৰাৰ সময়তটো পাই যাম। অঁ
ঘর মালিকর লগত ঘরটো এরার কথা পাতিলে নে অ পাতিলু রঞ্জন এতিয়া মাত্র সাফ সিকুন করে উলাই গলে হল ঠিক আছে বলা একো নোকোৱাকৈ আহিলে মোৰ বৰ বেয়া লাগে আপুনি মোৰ সিদ্ধান্তবোৰৰ পক্ষপাতি নোহোৱা যেন অনুভৱ হয় ৰঞ্জন আচলতে এনেবোৰ সময় জীৱনত আহিব বুলি কেতিয়াও অনুমান কৰিব পৰা নাছিল গতিকে এনেকুৱা চিটুৱেশ্যনত সহজ হ'বলৈ মই অলপ টান পাইছোঁ সৰু থাকোঁতে দেউতাই ৰামায়ণৰ কাহিনীবোৰ বৰ্ণনা কৰিছিল আজি মোৰ সেইবোৰে মনত পৰিছে শ্ৰীৰামচন্দ্ৰ যেতিয়া বনবাস শেষ হোৱাৰ পাছত অযোধ্যাৰ ৰজা হৈছিল তেনে অৱস্থাতো এজন ৰজাৰ পত্নীক মানে সীতাদেৱীৰ সতীত্বৰ ওপৰত প্ৰশ্ন কৰা হৈছিল আৰু তেওঁ অগ্নি পৰীক্ষাও দিবলগীয়া হৈছিল সেয়া জানো বিশ্বাসৰে অপমৃত্যু নহয় তাতেই জানো শ্ৰীৰামচন্দ্ৰ ক্ষান্ত হ'ল তাৰ পাছত সীতাদেৱীকো বনবাসলৈ পঠিওৱা হ'ল আজি যেন মোৰো একেই অৱস্থা তোমাক আজি বুজি পায়ো যেন বুজি পোৱা নাই আৰু সকলো জানি বুজিও মই তোমাক গুৱাহাটীত থ'বলৈ আহি আছোঁ এতিয়াৰ পৰা আমি দুয়ো দুটা বেলেগ বেলেগ জীৱন পাৰ কৰিব লাগিব এইবোৰ কৰি জানো আমি নিজক কষ্ট দি থকা নাই আমি ইচ্ছা কৰিলে একেলগেও থাকিব পাৰিলোহেঁতেন কেৱল আনৰ কথা ভাবি আনক দেখুৱাবলৈ আমি এইবোৰ কৰি আছোঁ কাইলৈ হয়তো তোমাৰ আৰু মোৰ বদনাম ওলাব ওলাওক কিন্তু আমাৰ বুজাবুজিবোৰ আমাৰ সম্পৰ্কবোৰ শক্তিশালী হ'লহেঁতেন আপুনি যেনেকৈ ভাবিছে কথাবোৰ তেনেকৈ হ'ব অঁ আমি এটা জীৱনৰ নতুন বাতৰি আছোঁ আৰু নতুন পথটোৰে আমি দুয়ো হাতত হাত ধৰি আগবাঢ়োতে হয়তো কিছু কষ্টৰ সন্মুখীন হ'ব পাৰোঁ জীৱনৰ বাটটো উখৰা মুখৰাও হ'ব পাৰে সেই উখৰা মুখৰাবোৰ নাইকিয়া কৰিবলৈকে আমাৰ এই যাত্ৰা কাবেরী কাবেরী মাতিছিলা মা অঁ তোৰ নামত দেখোন কোৰ্টৰ কাগজ এখন আহিছে চাচোন কোৰ্টৰ কাগজ কি লিখিছে কিবা গম পাইছনে মা পৱনে মোৰ ওপৰত কোৰ্ট কেছ কৰিছে কি মই যিটো ভাবিছিলোঁ সেইটোৱে হ'ল কি কথা শিল্পীক পৱনে তাৰ লগত ৰাখিব বিচাৰিছে আৰু তাইৰ কাৰণে পৱনে মোৰ ওপৰত এইবোৰ কৰিছে কিন্তু সেই আমাৰ লগত একো আলোচনা নকৰাকৈ আলোচনা কৰিলেও বা নকৰিলেও মই শিল্পীক পৱনক দিব নোৱাৰোঁ মই তাইৰ মাক গতিকে ৰচোন সি কেছ কৰিলেই নহ'ব নহয় কেছটো তাৰ পক্ষতো থাকিব লাগিব তেতিয়াহে সি তাইক নিব পাৰিব পৱনে মোক শিল্পীৰ কথা কৈছিল শিল্পীক পৱনে তাৰ লগত ৰাখিব ভাল স্কুলত পঢ়াব কিন্তু মোৰ পৰা একো পজিটিভ ৰিপ্লাই নোপোৱাৰ কাৰণে কোৰ্টৰ সহায় লৈছে এতিয়া দেখোন এইটো বৰ ডাঙৰ কথাই হ'ল এনেই ঘৰখনত ইমানবোৰ সমস্যা এতিয়া আকৌ এইবোৰ পৱনে এইবোৰ সকলো জানি বুজিয়ে কৰিছে মুঠতে শিল্পীক তাৰ ওচৰত নিব পাৰিলে মোৰ লগত তাৰ একো সম্পৰ্কই নাথাকিব নাই নাই
সকলোবোৰ সিহঁতৰ মতে নহ'ব নহয়। হ'বনে তোৰ একো ক্ষতি কৰিব নোৱাৰে, তই চিন্তা নকৰিবি। কথাবোৰ দেউতাৰ লগত ভালকৈ আলোচনা কৰিব লাগিব। দেউতাৰে হয়তো তোক এটা ভাল আইডিয়া দিব পাৰিব। এইবোৰ কোৰ্টৰ কথা, আমাৰ মতে চিন্তা কৰিলে নহ'ব নহয়। বাৰু, দেউতাৰ ক'ত আছে? ভিতৰত। হেৰি, শুনিছেনে? এইবোৰ কেনেকুৱা কি ময়ো ভালকে নাজানো। কেছটো যিহেতু কোৰ্টত উঠিল, আমি উকিল এজনৰ লগত আলোচনা কৰিব লাগিব। তেওঁলোকতকৈও ভাল উকিল এজন ধৰক, লাগিলে টকা পইচাই খৰচ হওক, কিন্তু কেছটো আমাৰ পক্ষত থাকিব লাগিব। এইবোৰ আকৌ ঝামেলা, কি যে হ'ব নহয়। ৰুমটো চালেনে নাই? ভাড়াৰুম এটা চালোঁ, তোমাৰ পচন্দ হ'ব লাগে। সা সুবিধা ঠিকে আছেনে চব? সা সুবিধা সকলো ঠিকে আছে, কিন্তু ৰুমটোত থাকিব কোন? মই থাকিম। তুমি গুৱাহাটীত থাকিবা নেকি? গাড়ী ৰখালে যে, আপুনিতো কৈছিলে ক'ৰবাত ৰুম চাই থৈ দিয়া আছে। পল্লৱে চাই থৈছে, কিন্তু আজি আমি হোটেলতে থাকিব লাগিব, আৰু তোমাক হোটেলত থৈ মই পল্লৱৰ লগত ৰুমটো চাই আহোঁ। ৰুম এটা হ'লেই নহ'বতো, পচন্দ অপচন্দৰো কথা আছে, আৰু ৰুমটোৰ লোকেশ্যন, কমিউনিকেশ্যন সকলো ভালকৈ চাব লাগিব, আৰু বজাৰ পাতি কৰিহে ঘৰটোলৈ শ্বিফ্ট হ'ব লাগিব। কামটো বহুতে আছে, ভালকৈ যদি ঘৰটো নাপাওঁ তেতিয়ালৈকে আমি দুয়ো হোটেলতে থাকোঁ, নে কি কোৱা? ঠিকে আছে, আপুনি যি ভাল দেখে তাকেই কৰক। মই ফোন কৰি ৰুম এটা বুক কৰি থৈছোঁ, মই বেগকেইটা নমাই লওঁ। ঠিক আছে। হেৰি, কথাটো তাৰমানে ফাইনেল নেকি? ইয়াত দিয়া তাৰিখ মতে কোৰ্টত হাজিৰ হ'ব লাগিব নেকি? কথাটো ফাইনেল, ইয়াত দিয়া তাৰিখ মতেই কোৰ্টত হাজিৰ হ'ব লাগিব। দেউতা, তাৰমানে মই শিল্পীক পৱনৰ ওচৰলৈ পঠাব লাগিব নেকি? মই কেনেকৈ ক'ম, কোৰ্টেহে ক'ব। শিল্পীৰ অবিহনে মই কেনেকৈ থাকিম মা? মই শিল্পীৰ অবিহনে থাকিব নোৱাৰোঁ, প্ৰয়োজন হ'লে মই মৰি যাম। কিন্তু ৰচোন, তই কন্দা কথাখন নকৰিবিচোন, আমি আছো নহয়। হেৰি, কিবা এটা কৰিব নোৱাৰেনে? দেউতা, তুমি কিবা এটা কৰা, শিল্পী মোৰ অবিহনে থাকিব নোৱাৰিব। এইবোৰ কেনেকুৱা কি ময়ো ভালকে নাজানো। কেছটো যিহেতু কোৰ্টত উঠিল, আমি উকিল এজনৰ লগত আলোচনা কৰিব লাগিব। তেওঁলোকতকৈও ভাল উকিল এজন ধৰক, লাগিলে টকা পইচাই খৰচ হওক, কিন্তু কেছটো আমাৰ পক্ষত থাকিব লাগিব। এইবোৰ আকৌ ঝামেলা, কি যে হ'ব নহয়। কথাবোৰ আমি ঢিলাই দিলে নহ'ব, আৰু তয়ো চিন্তা কৰি নাথাকিব। এইবোৰ কেছ সমাধান হওঁতে বহুত দিন লাগে, সোনকালে চিগা কথাও নহয়। হ'ব, মই আজি উকিলৰ লগত কথা পাতিম। আজিয়ে নহয়, আপুনি এতিয়াই যাওক। কোৰ্টৰ অৰ্ডাৰ আহিল যেতিয়া, আমিও হাত সাৱটি বহি থাকিলে নহ'ব। কোৰ্টত কি ক'ব লাগে সেয়া মই জানো। মিছা অপবাদ কিছুমান ময়ো পৱনৰ ঘৰখনৰ ওপৰত দিব পাৰোঁ। কেৱল শাৰীৰিক আৰু মানসিক অত্যাচাৰৰ বলি হৈ মই এনেকৈ থকা বুলি ক'লে হ'লতো ডমেষ্টিক ভাইলেঞ্চ। এইবাৰ সিহঁতৰ ঘৰখনকো এহিকণি দিব লাগিব। এটা কাম কৰোঁ নেকি? কি কাম? বজাৰ কৰিতো ৰাতি দেৰিও হ'ব পাৰে, ছাৰক নহ'লে ইয়ালৈকে মাতি দিয়া, ভাত সাজ খোৱাকৈ ঘৰলৈ। মাতি দিয়া, কি কথা আছে? আপুনি সেই পল্লৱ বোলা ল'ৰাজনক মই আহিছো বুলি কোৱা নাই নেকি? নাই কোৱা। কিয়? মই আচলতে সকলোকে অফিচত গৈ ছাৰপ্ৰাইজ দিম বুলিয়ে ভাবিছো। সেইবোৰ নোৱাকৌ কিয় কৰিব লাগে? ফোন কৰো জানো? নাই, একেবাৰে ৰুমতে লগ কৰি। ধৰ